বিভিন্ন জিলাই জিলাই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিকাশ যাত্রা অব্যাহত আছে আৰু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ এই বিকাশ যাত্রাত মহিলা যুৱতী আৰু কৃষক সকলক যথেষ্ট উপকৃত কৰিছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰো এই মুহূৰ্তৰ এটা অতি ভাল খবৰ কিয়নো জিলাই জিলাই অব্যাহত আছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিকাশ যাত্রা আৰু বিকাশৰ দুটা বছৰত 1,00,000 কোটি টকাৰ কাম সম্পন্ন কৰিছে ৰাজ্য চৰকাৰে ইয়াৰ মাজতে ৰাজ্যৰ মহিলা যুৱক যুৱতী কৃষকক প্ৰত্যক্ষভাৱে চৰকাৰে সহায়ৰ হাত আগবঢ়াইছে 27,00,000 মহিলাক অৰুণোদয় আঁচনিৰে উপকৃত কৰা হৈছে 24,00,000 মহিলাক মাইক্ৰো ফাইনেন্সৰ ঋণ মুক্ত কৰিছে 15,00,000 কৃষকক সন্মান নিধিৰে উপকৃত কৰিছে ৰাজ্য চৰকাৰে ৰাজ্যৰ সৰ্বাংগীন উন্নয়নৰ অবিৰত প্ৰয়াসৰ কাৰ্যসূচী লৈ বিভিন্ন জিলাই জিলাই অব্যাহত আছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিকাশ যাত্রা আমি জনাই যাবলৈ বিচাৰিছো এটা অতি ভাল খবৰ কিয়নো বিকাশৰ দুটা বছৰত 1,00,000 কোটি টকাৰ কাম সম্পন্ন কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই আৰু ইয়াৰ মাজতে ৰাজ্যৰ মহিলা যুৱতী আৰু কৃষকক প্ৰত্যক্ষভাৱে চৰকাৰে সহায়ৰ হাত আগবঢ়াইছে যিহেতু 27,00,000 মহিলাক অৰুণোদয় আঁচনিৰে উপকৃত কৰা হৈছে 24,00,000 মহিলাক মাইক্ৰো ফাইনেন্সৰ ঋণ মুক্ত কৰিছে 15,00,000 কৃষকক সন্মান নিধিৰে উপকৃত কৰিছে ৰাজ্য চৰকাৰে মুঠৰ ওপৰত ৰাজ্যৰ সৰ্বাংগীন উন্নয়নৰ অবিৰত প্ৰয়াসৰ কাৰ্যসূচীলৈ বিভিন্ন জিলাই জিলাই অব্যাহত আছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ডাঙৰ ঘোষণা কৰিছে যত যিমান পৰিয়ালৰ হাতত ৰেচন কাৰ্ড আছে তেওঁলোকক দিয়া হ'ব অৰুণোদয় আঁচনি অৰ্থাৎ যদি আপোনালোকৰ হাতত ৰেচন কাৰ্ড আছে তেনেহলে আপোনালোকে লাভ কৰিব অৰুণোদয় আঁচনি তেওঁলোকে লাভ কৰিব আয়ুষ্মান কাৰ্ড তেওঁলোকে লাভ কৰিব উজ্জ্বলা আঁচনিৰ অধীনত গেছ আৰু তেওঁলোকে লাভ কৰিব বীমাৰ ধন যিসকল পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকৰ মুৰব্বীজনক ইনচুৰেঞ্চো কৰি দিব এতিয়া ৰাজ্য চৰকাৰে বিকাশৰ দুটা বছৰত 1,00,000 কোটি টকাৰ কাম সম্পন্ন কৰিছে ৰাজ্য চৰকাৰে আৰু ইয়াৰ মাজতে কৃষককে হওক বা যুৱতীকে হওক বা মহিলাকে হওক প্ৰত্যক্ষভাৱে চৰকাৰে সহায়ৰ হাত আগবঢ়াইছে যিহেতু 15,00,000 কৃষকক সন্মান নিধিৰে উপকৃত কৰিছে ৰাজ্য চৰকাৰে 24,00,000 মহিলাক মাইক্ৰো ফাইনেন্সৰ ঋণ মুক্ত কৰিছে ৰাজ্য চৰকাৰে 27,00,000 মহিলাক অৰুণোদয় আঁচনিৰে উপকৃত কৰা হৈছে আৰু আজিৰ দিনটোত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এক ডাঙৰ ঘোষণা কৰিছে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক লৈ এক ডাঙৰ ঘোষণা কৰিছে আৰু সেই ডাঙৰ ঘোষণাটো হৈছে যে যিমান পৰিয়ালৰ লোকৰ অৰ্থাৎ যিমান লোকৰ ৰেচন কাৰ্ড আছে তেওঁলোকক দিয়া হ'ব অৰুণোদয় আঁচনি আৰু যিসকল লোকৰ অৰুণোদয় আঁচনি আছে তেওঁলোকৰ থাকিব ৰেচন কাৰ্ড তেওঁলোকৰ থাকিব প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান কাৰ্ড আৰু তেওঁলোকে লাভ কৰিব উজ্জ্বলা আঁচনিৰ গেছ আৰু তেওঁলোকে লাভ কৰিব বীমাৰ ধন যিসকল পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকৰ মুৰব্বীজনক ইনচুৰেঞ্চো কৰি দিব চৰকাৰে সমান্তৰালকৈ আজিৰ দিনটোত গোলাঘাট আৰু কলিয়াবৰত বিভিন্ন শিলান্যাস কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গোলাঘাট সমষ্টিত গোলাঘাটৰ পৰা মেৰাপানীলৈকে পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰা হৈছে পথৰ দৈৰ্ঘ্য হৈছে 29 কিলোমিটাৰ নাগালেণ্ড সংযোগী এক গুৰুত্বপূৰ্ণ আন্তঃৰাজ্যিক পথ 45,000 লোকে বাস কৰা 55খন গাঁও সংযোগী পথ ফৰকাটিং ৰেলৱে জংচন চিকিৎসা আৰু শৈক্ষিক প্ৰতিষ্ঠান আদিৰ সৈতে সংযোগ তিতাবৰ হৈ মেৰাপানীৰ পৰা যোৰহাটলৈ দূৰত্ব 20 কিলোমিটাৰ হ্ৰাস কৰা হৈছে মুঠৰ ওপৰত গোলাঘাটৰ পৰা মেৰাপানীলৈকে পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰিছে আজিৰ দিনটোত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইফালে খুমটীয়া সমষ্টিত পুলিবৰ সন্দিকৈ গাঁও বুঢ়ালী কাকচন পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰা হৈছে পথৰ দৈৰ্ঘ্য 16 কিলোমিটাৰ বাদুলি পাৰ হৈ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ সৈতে 34নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোগ 34খন গাঁও ইয়েৰ ক্ষেত্ৰত উপকৃত হ'ব ইয়াৰ দ্বাৰা 34খন গাঁও উপকৃত হ'ব গোলাঘাট অভিযান্ত্ৰিক মহাবিদ্যালয় গোলাঘাট চিকিৎসা মহাবিদ্যালয় আদিৰ সৈতে সংযোগ কৰা হ'ব গোলাঘাটৰ পৰা বোকাখাটলৈ দূৰত্ব 10 কিলোমিটাৰ হ্ৰাস পাব ইয়াৰ জৰিয়তে আমি ইয়াত ভাল খবৰ জনাই দিবলৈ চেষ্টা কৰিছো যিহেতু বিকাশৰ দুটা বছৰত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1,00,000 কোটি টকাৰ কাম সম্পূৰ্ণ কৰিছে সমান্তৰালকৈ কলিয়াবৰতো শিলান্যাস কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা অসামৰিক চিকিৎসালয় জখলাবন্ধা কলিয়াবৰ উন্নত মানৰ চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে সকলো ৰোগীৰ বাবে সুলভ স্বাস্থ্য সেৱা আৰু অত্যাধুনিক সা সুবিধা সম্পন্ন চিকিৎসালয় গাঁথনি কৰা হৈছে ভূমিপূজনো কৰিছে যে 2023-24 বৰ্ষৰ অসম মালা 2.0 আঁচনিৰ অধীনত কৰিডুলৰ পৰা শিলঘাট হৈ জখলাবন্ধালৈ যোৱা পথৰ উন্নীতকৰণ পথৰ দৈৰ্ঘ্য হৈছে 15 কিলোমিটাৰ আৰু কৰিডুলৰ পৰা জখলাবন্ধালৈ সুচল সংযোগ ব্যৱস্থা কৰা হৈছে ইয়াৰ মাজতে ৰাজ্যৰ যুৱতী মহিলা আৰু কৃষককো প্ৰত্যক্ষভাৱে সহায়ৰ হাত আগবঢ়াইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছো যে 27,00,000 মহিলাক ইতিমধ্যে অৰুণোদয় আঁচনি দিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 24,00,000 মহিলাক মাইক্ৰো ফাইনেন্সৰ ঋণ মুক্ত কৰিছে সমান্তৰালকৈ 15,00,000 কৃষকক সন্মান নিধিৰে উপকৃত কৰিছে তাৰ উপৰিও আজিৰ দিনটোত এক ডাঙৰ ঘোষণা কৰিছে
যিমান পৰিয়ালৰ ৰেচন কাৰ্ড আছে তেওঁলোকক দিয়া হ'ব অৰুণোদয় আঁচনি আৰু যিসকল লোকে ৰেচন কাৰ্ডো লাভ কৰিব অৰুণোদয় আঁচনিও লাভ কৰিব তেওঁলোকে আকৌ পাব প্ৰধানমন্ত্ৰী আয়ুষ্মান কাৰ্ড সমান্তৰালকৈ তেওঁলোকে লাভ কৰিব উজ্বলা আঁচনিৰ অধীনত গেছ আৰু তেওঁলোকে লাভ কৰিব বীমাৰ ধন অৰ্থাৎ যিসকল পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকৰ মুৰব্বীজনক ইঞ্চুৰেঞ্চ কৰি দিব চৰকাৰে মুঠৰপৰ বিকাশৰ দুটা বছৰত 1,00,000 কোটি টকাৰ কাম সম্পন্ন কৰিছে ৰাজ্য চৰকাৰে সমান্তৰালকৈ মহিলা যুৱতী আৰু কৃষককো প্ৰত্যক্ষভাৱে সহায়ৰ হাত আগবঢ়াইছে ৰাজ্য চৰকাৰে মুঠৰপৰ ৰাজ্যৰ সৰ্বাংগীন উন্নয়নৰ অবিৰত প্ৰয়াসৰ কাৰ্যসূচীলৈ জিলাই জিলাই অব্যাহত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিকাশ যাত্ৰা।